hello guys, welcome to the pet jungle. আজি ৰাতি মানে ডেলিভাৰী এইটো কেইটা বজাত হৈছিল বুকিংটো 8টা বজাত বুকিং হৈছিল সো গাইস ৰাতি 8টা বজাত মানে আপোনাৰ কল আহিছিল জাৰ্মান শেফাৰ্ডৰ কাৰণে মানে আৰ্জেন্ট তেওঁক লাগে সো এইটো কপি আমি ডেলিভাৰ কৰিব লৈছো আপোনালোকে ভাবিছে চাগে ৰাতিও ডগ ডেলিভাৰী দিয়ে নে বুলি তো মই কৈ আছো ভালকে শুনক জাৰ্মান শেফাৰ্ড পাপিৰ কাৰণে 8টা মান বজাত এটা ডগ কাষ্টমাৰে ডগ এটা অৰ্ডাৰ কৰিলে আপোনালোকে গম নাপাব চাগে আমি 24 আৱাৰ সাৰ্ভিস দিও সেই কাৰণে আমি ওলাই আহিলো ডগটো সাৰ্ভিস দিব কাৰণে মানে অৰ্ডাৰটো দিব কাৰণে কালি ৰাতি ডক্টৰ ডেলিভাৰী দি সিধা আমি ৰুমলৈ গুচি গলো চটলোৱা বেছি নহ'ল সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলো তাৰ কাৰণে ক্ষমা কৰি দিব আৰু আজি এটা কালচাৰ স্পীচৰ ডেলিভাৰী দিম বুলি সিধাই আমি ওলাই আহিলো বাছ ষ্টেচনলৈ কাৰণ ডিফু দূৰ হয় সেইকাৰণে আমি ইয়াৰ পৰাই বাছত ডেলিভাৰীটো দি পঠাম আৰু তাৰ পৰা ডেলিভাৰীটো কাষ্টমাৰে পিক আপ কৰি ল'ব আৰু আজি আন কিছুমান বেলেগ বেলেগ ধৰণৰ ডেলিভাৰীও আছে কাৰণ আপোনালোকক দেখাই আছিলো যে আমি নিজে গৈ ডেলিভাৰী দিয়া বা বাছত ডেলিভাৰী দিয়া কিন্তু আজি আমি কাষ্টমাৰৰ পৰা ল'ম আৰু আন এটা কাষ্টমাৰক আমি সেই অৰ্ডাৰটো দি আহিম মই কি ক'লো চাগে আপোনালোকে বুজিয়ে নাপালে বুজি পাবৰ কাৰণে আপুনি ভিডিঅ'টো চাই থাকক আপোনালোকক যে কৈছিলো আন এজন কাষ্টমাৰৰ পৰা লৈ গৈ আন এজন কাষ্টমাৰক ডেলিভাৰীটো দিম বুলি এইজন দাদাৰ পৰা আমি এই ডগটো লৈ যায় আন এজন কাষ্টমাৰক ডেলিভাৰীটো দি আহিম আৰু আপোনালোকেও যদি বিচাৰে আপোনালোকৰ পাপি আমাক চেল কৰিম বুলি তো এই নম্বৰটোত কণ্টেক্ট কৰিব পাৰে তেওঁলোকৰ বাছটো ৰখিছে কিবা কিবি খাৱাৰ কাৰণে ৰখি আছো অৱশেষত গৈ আমি এই ডগটো ডেলিভাৰী দি দিলো আৰু কাষ্টমাৰে এই ডগটো পাই হেনে বহুত হেপি ডেলিভাৰীটো হোৱাৰ পিছত কাষ্টমাৰে ঘৰলৈ বুলি গুচি গ'ল আৰু আমি সেই দেখিয়ে আমি ঘৰলৈ বুলি মুখ দিলো এই আপোনালোকক কৈছিলো নতুন কালচাৰ স্পীচৰ ষ্টক অহা বুলি এই আপোনালোকে চাই লওক আৰু কোনোবা যদি লাগে আমাক এই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ল